হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজি মই আনিছোঁ এটা মিচিং ডিজাইনৰ গুজৰাটী চিলাইৰ ডিজাইন। এই গুজৰাটী চিলাইৰ ডিজাইনটো মোক কৰিবলৈ অনুৰোধ কৰিছিলে দেৰগাঁৱৰ ডিম্পী শইকীয়া নামৰ এগৰাকী ছাবস্ক্ৰাইবাৰ ভিউৱাৰে। মোৰ হোৱাটছআপ নম্বৰটো অলপ খেলিমেলি হৈ থকাৰ বাবে তেওঁক মই যোগাযোগ কৰিব নোৱাৰিলোঁ, সেয়ে মই সকলোৰে সুবিধা হোৱাকৈ এনেকৈয়ে ভিডিঅ'টো দিলোঁ। এতিয়া আমাক এই গুজৰাটী চিলাইৰ মিচিং ডিজাইনটো আঁকিবৰ বাবে এখন গ্ৰাফৰ বহি দৰকাৰ হ'ব। এই গ্ৰাফৰ বহীখনৰ ঘৰবোৰ অলপ ডাঙৰ ডাঙৰ হ'ব লাগিব, তেতিয়াহে ডিজাইনটোৰ ঘৰবোৰো ডাঙৰ হ'ব অলপ। এতিয়া মই এই গুজৰাটী চিলাইৰ মিচিং ডিজাইনটোৰ আপোনালোকক আঁকি দেখুৱাই যাম। প্ৰথমতে এনেকৈ এঘৰ দিব বৰফিটো আকাৰত, তাৰপৰা এঘৰ দিব, আকৌ তললৈ এঘৰ দিব, এনেকৈ তিনিঘৰ দিব এটা লাইনত, তাৰপৰা মাজৰ ঘৰটোত আকৌ ইফালে এঘৰ, ইফালে এঘৰ, এনেকৈ দিব। এতিয়া মই অকণমান আঁতৰলৈ নি ল'ব লাগিব, তেতিয়াহে আপোনালোকে ডিজাইনটো ডাঙৰকৈ দেখিব। এতিয়া মাজৰ ঘৰটো, এই ঘৰটো এৰি দিম এঘৰ, তাৰপৰা আকৌ এনেকৈ এঘৰ দিলোঁ, আৰু এঘৰ দিলোঁ, আকৌ এঘৰ দিম এনেকৈ, পথালিগৈ তিনিঘৰ আৰু দীঘে তিনিঘৰ দিম। এতিয়া আকৌ এটা ঘৰ এৰি দিছোঁ, এনেকৈ পাঁচটা পাঁচটা কৰিব, সৰু সৰু ঘৰ পাঁচটা কৰিব। এতিয়া তিনিটা কৰিলোঁ, আৰু এতিয়া এপাহ কৰিম ঘৰ, তিনিঘৰ, চাৰিঘৰ, পাঁচঘৰ, এয়া চাৰিপাহ হ'ল। চাৰিপাহ কৰি এতিয়া আমি আকৌ এইটো চাইডে আহিম। এতিয়া আৰু অলপ আঁতৰলৈ নি ল'ব লাগিব, এঘৰ এৰিম মাজৰ ঘৰ, এৰি পিনি তাৰ কাষত কৰিম এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, পাঁচঘৰ, এনেকৈ কৰিলোঁ। এতিয়া আকৌ মাজত এঘৰ এৰিম, আকৌ তাৰপাছত এঘৰ দিম, এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, পাঁচঘৰ। এতিয়া তললৈ চাৰিপাশ কৰিব লাগিব, এঘৰ এৰিম, এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, এয়া চাৰিপাশ আৰু ওপৰলৈ চাৰিপাশ, এনেকৈ কৰিলোঁ। এতিয়া আকৌ আমি এনেকৈ কৰিম আৰু ওপৰলৈ নিম, ওপৰৰ পৰা কৰি আহিম, এঘৰ এৰিব লাগিব। এতিয়া এঘৰৰ পৰা কৰি যাম, এপাহ, দুপাহ, তিনিঘৰ, চাৰিঘৰ, পাঁচঘৰ। এতিয়া আকৌ এটা ঘৰ এৰিম, তাৰপৰা এঘৰ, দুঘৰ, তিনিঘৰ, চাৰিঘৰ, পাঁচঘৰ, আকৌ এঘৰ এৰিম, এক, দুই, তিনি, চাৰি, পাঁচ। এতিয়া আকৌ তললৈ নামি আহিব, এঘৰ, দুই, তিনি, চাৰি, পাঁচ। এতিয়া আকৌ এঘৰ এৰি, এক, দুই, তিনি, চাৰি, পাঁচ। ফাৰ্ষ্ট ৰাউণ্ডটো কৰি হ'ল, এতিয়া ইয়াৰ মাজৰখিনি কৰি যাম। অকণমান জুম কৰি ল'ম। এতিয়া মাজৰ অংশখিনি মই য়েল্লো কালাৰে কৰিম, য়েল্লো কালাৰ এইটো কাৰণে লৈছোঁ আপোনালোকে বুজি পাবৰ বাবে। এতিয়া মাজৰ অংশটো একেটা কালাৰে কৰিলে মানে ইয়াৰ ডিফাৰেঞ্চটো নাথাকিব, সেইটো কাৰণে মই য়েল্লো কালাৰে কৰিছোঁ। এয়া এটা ফুল কৰিলোঁ, এতিয়া এঘৰ এৰি আকৌ তললৈ এটা ফুল কৰিম, এনেকৈ পাঁচটা পাঁচটা ঘৰ দি এটা ফুল হ'ব। এইটো ছাইডতো এটা ফুল কৰিম, আকৌ মাজৰ ঘৰটো এৰি এইটো ছাইডে এপাহ ফুল হ'ব।
এটো সাইডত কৰিম এতিয়া ইয়াৰ এটো ঘৰ এৰি দিছোঁ এটো ঘৰৰ পৰা কৰি যাম এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ ইয়াৰ এপাহ হ'ল আকৌ এটা ঘৰ এৰিম এইটো ঘৰ এৰি এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ আকৌ এইটো ঘৰ এৰিম এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ এতিয়া আকৌ এইটো ঘৰ এৰি এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ আকৌ এটা ঘৰ এৰি ইয়াত পাঁচঘৰ কৰিম মাজৰটো কৰিম ইয়াতো য়েল্ল' কালাৰ দিম চাৰিঘৰ পাঁচঘৰ এইটো ছাইড হ'ল এতিয়া আকৌ এইটো ছাইড দেখাম এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ এটা ঘৰ এৰি আকৌ এনেকৈ পাঁচঘৰকৈ কৰি যাম এইটো ছাইড কৰোঁতেও আপোনালোকে বেলেগ এটা কালাৰে কৰিব তেতিয়াহে ধৰিব পাৰিব আৰু কাপোৰৰ লগত মিলাই আপোনালোকে বেলেগ বেলেগ ৰং দি কৰিব এনেকৈ পাঁচটা পাঁচটা ঘৰ কৰি যাব এপাহ এপাহকৈ তললৈ নামি আহিব এতিয়া মাজত আমি এপাহ দিম আকৌ হালধীয়া ৰংটো দিছোঁ চাৰি পাঁচ এইটো ছাইড হ'ল কৰি এতিয়া আমি এইটো ছাইডে কৰিম এঘৰ এৰি এঘৰৰ পৰা কৰিম এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ আকৌ এইডোখৰ এৰিম এক দুই তিনি চাৰি পাঁচ এঘৰ এৰিম এক দুই তিনি চাৰি পাঁচ আকৌ এঘৰ এৰিম এক দুই তিনি চাৰি পাঁচ আকৌ এইটো ছাইডে এপাহ কৰিম এক দুই তিনি চাৰি পাঁচ নম্বৰৰ ঘৰটোৰ কাৰণে ঘৰ নহ'লগৈ সেইটো কাৰণে মই মিলাই কৰি দিছোঁ এতিয়া আকৌ মাজত য়েল্ল' কালাৰে এপাহ কৰি দিম এতিয়া তলৰ ছাইডটো কৰিম ইয়াৰো এঘৰ এৰি পিনি এক দুই তিনি চাৰি পাঁচ এঘৰ এৰি এক দুই তিনি চাৰি পাঁচ এটা ঘৰ এৰি এৰি কৰি যাব লাগিব পাঁচটা ঘৰ এপাহ ফুল আকৌ এটা ঘৰ এৰি কৰি যাব লাগিব অকণমান ওপৰলৈ দিছোঁ এক দুই তিনি চাৰি পাঁচ আকৌ এটা ঘৰ এৰি এক দুই তিনি চাৰি পাঁচ আকৌ য়েল্ল'য়ে কৰিম ওৱান টু থ্ৰী ফ'ৰ ফাইভ এই ডিজাইনটো কৰি পৰাই হৈ গৈছে এইটো চাওক আপোনালোকক মই মেচিং ডিজাইনটো এনেকৈ আঁকিব লাগে আজি ধুনীয়াকৈ দেখুৱাই দিলোঁ এতিয়া আপোনালোকে এইফালে এনেকৈ বহলাই নিব এইডোখৰত ধৰক আকৌ এনেকৈ ৰেডটো দিব তাৰপাছত মাজত য়েল্ল' দিব এনেকৈ এইডোখৰত কৰি যাব এনেকৈ বহলাই নি যাব এতিয়া এইটো ডিজাইন চাওক অকণমান ডাঙৰ আগৰটোতকৈ এইটো এনেকৈ এশাৰী দুশাৰী আৰু তিনিশাৰী হৈছে আৰু এইটো ছাইডেও এনেকৈ এশাৰী দুশাৰী আৰু তিনিশাৰী হ'ব এইটো এনেকৈ তিনিশাৰী হৈছে এনেকৈ আপোনালোকে কৰিব পাৰিব এইটো অলপমান ডাঙৰ ডিজাইন আৰু এইটো অকণমান সৰু সেইটো চাওক এইটো অকণমান সৰু আপোনালোকে এইটো কৰিব পাৰিব নাইবা এইটোও কৰিব পাৰে আৰু ইয়াতকৈ ডাঙৰ কৰিবলৈও পাৰিব ধুনীয়া লাগে দেখিবলৈ আৰু ইয়াত আপোনালোকে কাৰ্বন পেপাৰ দি তলত আঁকি ল'ব পাৰিব ধুনীয়াকৈ এটা মই আঁকি থৈছোঁ সেইটো দেখাম ৰ'ব আপোনালোকক এয়া চাওক মই হালধীয়া ৰঙৰ কাপোৰ এযোৰ এনেকৈ কাৰ্বন পেপাৰ দি আঁকি লৈছোঁ একেটা ডিজাইনে হয় মাজত অকণমান সেৰেঙা হ'ল আৰু মই এয়া ৰঙা ৰঙেৰে কৰিছোঁ অকণমান চকলেট কালাৰৰ নিচিনা হ'ব ৰংটো সূতাৰ এয়া খুব ধুনীয়া লাগে দেখিবলৈ আৰু মই এনেকৈ বহলাই কৰি যাম আৰু কাপোৰযোৰ পদ্মিনী কটনৰ হয় এই ডিজাইনটোৱে আঁকিছোঁ মই
আপোনালোকেও আঁকি ধুনীয়াকৈ কৰি ল'ব পাৰিব। আৰু ডিম্পি, যদি তুমি চাই আছা, তোমাৰ বাবেই দিলোঁ ভিডিঅ'টো, কমেণ্ট কৰি জনাবা কেনেকুৱা পালা। আৰু যিসকল ভিউৱাৰ্ছে মোৰ এই ভিডিঅ'টো নতুনকৈ চাইছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।